নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম মেথমেটিকেল পেডাগজিৰ কেইটামান প্ৰশ্নৰ বিষয়ে। প্ৰথমটো প্ৰশ্ন হৈছে হুইচ অফ দ্য ফলোইং ষ্টেটমেণ্ট ইজ ইণ্ডিকেটিভ অফ মেথমেটিজাইজেশ্যন অফ দ্য চাইল্ড থট প্ৰচেছ। তলত দিয়াৰ ভিতৰত কোনটো ইণ্ডিকেট কৰে যে মেথমেটিজাইজেশ্যনত অফ দ্য চাইল্ড থট প্ৰচেছৰ অপশ্যন দিছে procedure and drill of problems with mathematics implies mathematization of child's thought process. Mathematics education should focus on knowledge how to mathematize rather than on knowing a lot of mathematics. Studying mathematics up to class 12 would lead to mathematization of child's mind. Participating in Olympiad will lead to mathematization of child mind. ইয়াৰ ভিতৰত অপশ্যনটো শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ an orphanage has 3 gates. A person enters the orphanage with some fruits and gives half of the fruits and one more to the children at the first gate. Similarly, he gives half of the remaining fruits and one more to the children at the second gate, and likewise at the third gate. At the end, the person he left with only one fruit. How many fruits were in the hands of that person in starting? For solving this problem, which one of the following method will be appropriate? ইয়াত কি কৈছে এজন মানুহে হাতত ফল মূল লৈ আহিছিলে, 3খন গেট পাইছিলে, সেই 3খন গেটতে ফল মূলসমূহ ল'ৰা ছোৱালীসকলক বিলাই দিছিলে আৰু শেষত তেওঁৰ হাতত এটা আছিলে। এই ধৰণে প্ৰব্লেমবিলাকে আমাক কেনেকুৱা ধৰণৰ মেথডক এপ্ৰপ্ৰিয়েট কৰে যে কি প্ৰজেক্ট বেড, ইণ্ডাক্টিভ ডিডাক্টিভ, প্ৰব্লেমছ পজিং, প্ৰব্লেম চলভিং। এইটো আমাৰ হ'ব প্ৰব্লেম চলভিং। অপশ্যন 4টো শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ if the objective of teaching mathematics is related to developing creative thinking among students, which of the following method strategy is appropriate? Use of formal algorithm, use of multiple closed-ended problem, use of lecture method, use of multiple solution tasks. আমি ক্ৰিয়েটিভ থিংকিংটো বঢ়াবৰ কাৰণে ষ্টুডেণ্টসকলৰ মাজত আমি কোনটো ষ্ট্ৰেটেজি ভাল হয় যে কি ইউজ অফ মাল্টিপল সলিউশ্যন টাস্ক। অপশ্যন 4টো ইয়াৰ শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ হুইচ অফ দ্য ফলোইং এক্টিভিটিজ উইল হেল্প টিচাৰ্ছ টু প্ৰমোট প্ৰব্লেম চলভিং ইন মেথমেটিক্স এমং লাৰ্ণাৰ্ছ? কণ্ডাক্টিং inter-class quiz, solving the problem and reflecting back on solution, organizing a mathematical fair, using mathematical models for teaching. তলত দিয়াৰ ভিতৰত কোনটো এক্টিভিটি হেল্প হয় টিচাৰ প্ৰব্লেম চলভিং মেথমেটিক্সৰ ক্ষেত্ৰত লাৰ্ণাৰ্ছসকলৰ কাৰণে যে কি চলভিং দ্য প্ৰব্লেমছ এণ্ড ৰিফ্লেক্টিং বেক অন চলিউশ্যন। অপশ্যন 2টো শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ হুইচ অফ দ্য ফলোইং টাস্ক ইজ লিষ্ট লাইকলি টু ডেভেলপ ক্ৰিটিকেল থিংকিং ইন মেথমেটিক্স এমং ষ্টুডেণ্ট? তলত দিয়াৰ ভিতৰত কোনটো আমাৰ একেবাৰে লিষ্ট হয় ক্ৰিটিকেল থিংকিং মেথমেটিক্সৰ ক্ষেত্ৰত? অপশ্যন দিছে ইভালুৱেট 72 into 63 in 3 different ways and compare the result. Formulate any two situations to represent the equation 7x plus 3 is equal to 24. A student calculated the volume of a right circular cylinder of radius 3.5 centimeter and height 10 centimeter as 38.5 centimeter cube. Where did she go wrong? Calculate the volume of right circular cylinder of radius 3.5 centimeter and height 10 centimeter. কোনটো হ'ব আমাৰ? অপশ্যন 4টো হ'ব, কাৰণ এইটো আমি ডাইৰেক্ট ফৰ্মুলাত মানকেইটা বহাই দিলে আনচাৰ ওলাব। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলোইং ইজ নট ট্ৰু এবাউট মেথমেটিকেল থিয়ৰিয়াম? তলত দিয়াৰ ভিতৰত কোনটো আমাৰ মেথমেটিকেল থিয়ৰিয়ামৰ ক্ষেত্ৰত শুদ্ধ নহয়? দে আৰ জেনেৰেলাইজ ষ্টেটমেণ্ট অফ ট্ৰুথ এবাউট চাৰ্টেন মেথমেটিকেল ফেক্ট।
they can be proved mathematically. There is only one way to prove any theorem. Unproved theorem are called conjecture. এইটোৰ ভিতৰত আমাৰ কোনটো শুদ্ধ হ'ব? অপশ্যন 3টো there is only one way to prove any theorem. ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ, which of the following may not lead to professional development of mathematics teachers? তলত দিয়াৰ ভিতৰত কোনটো প্ৰফেশ্যনেল ডেভেলপমেণ্ট নহয় মেথমেটিক্স টিচাৰৰ ক্ষেত্ৰত? টাইমলি ইন ছাৰ্ভিচ ট্ৰেইনিং প্ৰগ্ৰেম টু হেল্প টিচাৰ আপগ্ৰেড দেয়াৰ পেডাগজি, giving duties to teacher in implementation of policy, enhancing teacher knowledge through seminar and conference, getting teacher involved in various mathematics clubs and inter-university activities. কোনটো আমাৰ আটাইতকৈ লিষ্ট প্ৰফেশ্যনেল ডেভেলপমেণ্ট ক্ষেত্ৰত কয়, যে কি অপশ্যনটো গিভিং ডিউটিজ টু টিচাৰ্ছ ইন ইমপ্লিমেণ্টেশ্যন অফ পলিচিছ। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ, হুইচ অফ দ্য ফলোয়িং ইজ কনচিডাৰেড টু বি মষ্ট এফেক্টিভ ৱে টু এনহেন্স ষ্টুডেণ্ট ইণ্টাৰেষ্ট ইন মেথমেটিক্স বিয়ণ্ড স্কুল আৱাৰ্ছ? তলত দিয়াৰ ভিতৰত কোনটো আমি কনচিডাৰ কৰিম মষ্ট এফেক্টিভ ৱে টু ষ্টুডেণ্টৰ ক্ষেত্ৰত, মানে বিয়ণ্ড দ্য মেথমেটিক্স স্কুল আৱাৰ্ছৰ ক্ষেত্ৰত, যে কি ফৰ্মিং মেথমেটিক্স ক্লাব which involves various activities related to mathematics learning for students, telling students to participate in various competitive exams, giving a lot of homework involving mathematics questions, providing the student with a lot of teaching learning materials like textbook, sample paper, etc. ইয়াৰ ভিতৰত আমাৰ কোনটো শুদ্ধ হ'ব? অপশ্যন 1টো forming mathematics class which involves various activities related to mathematics learning for students. ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ, which of the following statement is not true for the given mathematical concept? তলত দিয়াৰ ভিতৰত কোনটো আমাৰ শুদ্ধ নহয় মেথমেটিকেল কনচেপ্টৰ ওপৰত? দ্য কনচেপ্ট অফ ৰেক্টেংগল ইনক্লুড বোথ স্পেটিয়েল এণ্ড লেংথ ৰিলেশ্যনশ্বিপ. Chance is a relationship between the frequency of an event happening compared with all possible outcomes. The concept of negative integer is based only on the magnitude of the number. The concept of multiplication include the concept of area of rectangle. এইটো আমাৰ অপশ্যন 3টো হ'ব। The concept of negative integer is based only on the magnitude of the number. ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ, গণিতা চাৰা সংঘৰ কা ইজ দ্য ৱৰ্ক অফ হুইচ ইণ্ডিয়ান মেথমেটিচিয়ান? গণিতা চাৰা সংঘৰ কা এইটো কোনজন মেথমেটিচিয়ানৰ হয়? আৰ্যভট্ট, মহাবীৰা, ব্ৰহ্মগুপ্ত, শ্ৰীনিবাসা ৰামানুজন। এইটো আমাৰ হ'ব অপশ্যন 2 মহাবীৰা। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।